কাম কৰা বায়া হৈ গৈছোঁ বায়া। হেল্ল' নমস্কাৰ, আমাৰ আন এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি ৰোল খাবলৈ মন গ'ল, চ' ঘৰতে ট্ৰাই কৰিলোঁ। কেনেকৈনো বনালোঁ আহকচোন চাওঁ। এয়া মাংস লৈ ল'লোঁ আৰু কি লাগিব দেখুৱাই আছোঁ ৰ'ব। নহৰু, আদা এনেকৈ কাটি লৈছোঁ, পিঁয়াজ, জলকীয়া, বন্ধাকবি আৰু এয়া লাগে বাৰু বিন, গাজৰ। ইমান দাম, এনেকৈ যিখিনি আছে সেয়াৰে বনাম। পিঁয়াজ কাটিব লাগিছে। কাম কৰা বায়া হৈ গৈছোঁ বায়া। এইটোবিলাক এৰুৱাই ল'ব লাগিব দেই। তাক যাব মানা কৰাৰ কাৰণে তাতে বহি আছে। যাব মানা কৰাৰ কাৰণে এনেকৈ যাব কোৱাৰ কাৰণে? অঁ, যাব কোৱাৰ কাৰণে, চাব মানা কৰাৰ কাৰণে। তাইক চাব মানা কৰিলোঁ, ইয়াৰ পৰা যোৱা এনেকৈ ক'লোঁ যে তাত বহি লুকাই আছে। আটাখিনি মই হেৰি কৰি লৈছোঁ, আটাটো মাৰি ল'ম। আটা আৰু ময়দা মই মিক্স কৰি লৈছোঁ, বগা আটা আৰু ময়দা। ইয়াত মই নিমখ দিছোঁ, অকণমান তেল দিছোঁ। তেল বেছি হ'ল মোৰ। হৈ গ'ল। এইবাৰ মাংস এইখিনি পিচি লওঁ। মাংসটো মেৰিনেট কৰি থ'ব লাগে কিছু সময়, মোৰ থোৱা নহ'ল, হ'লেও মই এতিয়া এইখিনি সানি লওঁ বাৰু। মাংসখিনি সানি ল'লোঁ। আদা, নহৰু অকণমান দিছোঁ, তাৰপিছত চিলি পাউডাৰ, তাৰপিছত হালধি, তাৰপিছত অকণমান জিৰা। আপোনাৰ ওচৰত যি মছলা থাকে তাকে দিব পাৰে, মোৰ তাত এইখিনিয়ে আছিলে, মই এইখিনিয়ে দিলোঁ। এতিয়া আমি এইখিনি ফ্ৰাই কৰি ল'ব লাগিব ৰঙচুৱা হোৱাকৈ। গোটেইখিনি একেবাৰতে নিদিব, কেৰাহীটোত যিমান ধৰে সেইটো হিচাপত দিব, তেলৰ হিচাপত। অকণমান কালাৰটো আহিব লাগিব, গল্ডেন ব্ৰাউন নহয় একচুৱেলি, ৰেড ব্ৰাউন তেনেকুৱা ধৰণৰ কালাৰটো হ'লে নমাই দিলে হ'ল। এইটো নিজৰ হিচাপত আৰু যোনে যিমান ফ্ৰাই ভাল পায় তেনেকুৱাকৈ ফ্ৰাই কৰি ল'লে হ'ল। আমাৰখিনি এনেকুৱা হৈছিলে, ভিডিঅ'ত তেনেকৈ ভালকৈ অহা নাই বাৰু কালাৰটো, আচলকৈ দেখিবলৈ অকণমান ৰঙা হৈছিলে। এইখিনি ফ্ৰাই কৰি লওঁ। ইয়াত নিমখ দিলোঁ, ৰুটি বেলিব লাগিবই যিহেতু ভাবিলোঁ বেলিয়ে লওঁ, মাজত অকণমান সময় পাইছোঁ তো এইটো বেলিলোঁ। মই বেলিব নাজানো, চাবচোন কেনেকুৱা হয়। আৰু ইয়াত কণী এটা আকৌ ভাঙি ল'লোঁ, অকণমান এইখিনি ছাইড কৰি তাত অকণমান তেল দি কণীটো তাতে ভাঙি ল'লোঁ। তাত বিশেষ একো দিব নালাগে, অকণমান নিমখ দি তেনেকৈ ভালকৈ একেবাৰে লৰাই দিলোঁ। এইটোহে চিষ্টেম। দেখিছে ৰাজনৰ টেকনিক পদ্ধতি। এখনো মন ভুলৰ নাই। মজা মজা। এখন কি অৱস্থা কৰি দিলে। এতিয়া ইয়াত আমি অকণমান চচ দিলোঁ। আগতে মাংসখিনি দি ল'লোঁ, ফ্ৰাই কৰা মাংসখিনি, তাৰপিছত তাত অকণমান চিলি চচ, তাৰপিছত অকণমান ৰেড চচ, এইটো টমেট' চচ, তেনেকৈ দি ভালকৈ লৰাই দিলোঁ। হৈ গ'ল, বাকীখিনি প্ৰচেছলৈ আগবাঢ়োঁ। এখন বনাই ল'লোঁ, এতিয়া বাকী প্ৰচেছলৈ আগবাঢ়োঁ। অকণমান মেয়নিজ দিলোঁ,
এতিয়া মই ইয়াত টমেটো চচ দিম। এতিয়া মই দিম আমাৰ মেইন বস্তুটো। এটা হৈ গ'ল আৰু এটা কৰি আছোঁ। বাহ, এই দুটা মই বনাইছোঁ, এই দুটা সি বনাইছে। সি দোকান দিব পাৰিব দেই, মজা হৈছে। ৰোলটো খাবলৈ বৰ টেষ্টি হৈছিলে, ময়ো খাই ল'লোঁ লগতে। আৰু আপোনালোকেও ঘৰত বনাই চাবচোন, একেবাৰে চিম্পল ৰেচিপি হয়। আৰু কমেণ্টত জনাবলৈ নাপাহৰিব। আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ, ধন্যবাদ।